নমস্কাৰ এই মুহূৰ্তে ৰাতিপুৱাৰ নতুন এটি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আগবাঢ়িম। তো ভিউয়াৰ্স, আজি হৈছে 23 অক্টোবৰ। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ হিতাধিকাৰী অৰুণোদয় হিতাধিকাৰীলৈ এটি গুৰুত্বপূৰ্ণ মেছেজ, গুৰুত্বপূৰ্ণ বাৰ্তা আগবঢ়াইছোঁ আপোনালোকৰ মাজলৈ, কিয়নো এই ভিডিঅ'টো আপোনালোকৰ সহায়ক হিচাপে আগবঢ়াইছোঁ। আপোনালোকৰ কিন্তু এই ভিডিঅ'টো সহায়ক হ'ব। তো ভিউয়াৰ্স, অৰুণোদয় 2.0 যিসকলে আবেদন কৰিছিলে সেইসকলে এই ধনৰাশি কেনেকৈ লাভ কৰিব আৰু কোনসকলে লাভ কৰিব, কোনসকলে এই ধনৰাশিৰ পৰা বঞ্চিত হৈ থাকিব, বিস্তাৰিত এই ভিডিঅ'টোৰ জৰিয়তে জনাম। হয় ভিউয়াৰ্স, বন্ধু বান্ধৱীসকল, আপোনালোকে সম্পূৰ্ণ শেষলৈ চাই থাকিব। যিসকলে অৰুণোদয় 2.0 আবেদন কৰিছিলে সেইসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ ভিডিঅ'। আপোনালোকে এই ধনৰাশি কেনেকৈ লাভ কৰিব, আপোনালোকৰ বেংকত কি প্ৰব্লেম আছে সেই বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণ বিস্তাৰিত জনাম। আপোনালোকে চাই আছে টেকনিক বাই লালচান ইউটিউব চেনেলটো। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো ভিউয়াৰ্স, ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আপোনাৰ যদি বেংকৰ লগত আধাৰ কাৰ্ড লিংক আছে তেনেহ'লে কিন্তু এই ধনৰাশি আপুনি লাভ কৰিব। কিন্তু যদি আপোনালোকৰ বেংকৰ লগত আধাৰ কাৰ্ডৰ কোনো লিংক নাই তেনেহ'লে আবেদন কৰিছে ঠিকেই, কিন্তু এই অৰুণোদয় 2.0 আবেদন কৰা ধন আপুনি নাপাব, কিয়নো ইয়াৰ পৰা আপুনি বঞ্চিত হৈ থাকিব লাগিব। হয় ভিউয়াৰ্স, আপোনালোকে নিজেই চাব পাৰিব। কেনেকৈ চাব পাৰিব আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। আপোনালোকে যোনটো মোবাইল নাম্বাৰেৰে আপুনি লিংক কৰিছিলে সেই মোবাইল নাম্বাৰটোত এই মেছেজটো আহিব। আপোনালোকে চাই আছে ডিয়াৰ কাষ্টমাৰ INR 1 অৰ্থাৎ 1 টকা ক্ৰেডিট টু ইয়ৰ একাউণ্ট নম্বৰ। এইটো একাউণ্ট নম্বৰ দিয়া আছে 20 তাৰিখ 10 মাহ 2023 থ্ৰোজ NFT উইথ RBI বাই দিছপুৰ ট্ৰেজাৰী আসাম। অৰ্থাৎ দিছপুৰ ট্ৰেজাৰীৰ পৰা আপোনালোকৰ একাউণ্টত ডিৰেক্টলি 1 টকাকৈ সোমাই দিয়া হৈছে। এইটো চৰকাৰৰ ফালৰ পৰা। যদি আপোনাৰ সেই 1 টকাটো আপোনাৰ মোবাইলত মেছেজ আহিছে তেনেহ'লে কিন্তু আপুনি সেই ধনৰাশি পাবলৈ সক্ষম হ'ব। আৰু যদি আপোনাৰ মেছেজ অহা নাই, আপোনাৰ কিন্তু আধাৰ কাৰ্ডৰ লগত একাউণ্টৰ কোনো লিংক নাই, সেইকাৰণে মেছেজ অহা নাই। তো ভিউয়াৰ্স, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, থেংক ইউ, জয় আই অসম।